জিআরজি ব্লগ লৈ সকলোকে স্বাগতম জানাইছো। আজি আমি ম্যাক্রো ইকোনমিক্সৰ বাজেট সম্পর্কে আলোচনা কৰিবলৈ লৈছো। বাজেটৰ অন্য এটা গুৰুত্বপূৰ্ণ টপিক লৈ আমি আজি ভিডিঅ'টো প্ৰস্তুত কৰিছো। ইয়াৰ আগৰ ভিডিঅ'টোত আমি আলোচনা কৰিছিলোঁ গভৰ্ণমেণ্ট ডেফিসিট কি কি অৰ্থাৎ চৰকাৰী ঘাটি কি কি সেই সম্পৰ্কে আলোচনা কৰিছিলোঁ। চৰকাৰী ঘাটিৰ এটা আছিলে ৰেভিনিউ ডেফিসিট, ৰাজহ ঘাটি, সেই সম্পৰ্কে আগৰ ভিডিঅ'টো আলোচনা কৰা হৈছে। আৰু আজি আমি আলোচনা কৰিম ফিস্কেল ডেফিসিট অৰ্থাৎ ৰাজকোষীয় ঘাটি। ৰাজকোষীয় ঘাটি কি আৰু ৰাজকোষীয় ঘাটিৰ পৰা কেনেকৈ ই ৰাজকোষীয় ঘাটিয়ে কেনেকৈ আমাৰ অৰ্থনীতিত প্ৰভাৱ পেলায়। নেক্সট আহিলে আমি যদি নিউমেৰিকেল যিকোনো এক্সাম্পল এটা লওঁ তাৰ পৰা আমি কেনেকৈ ৰাজকোষীয় ঘাটি নিৰ্ণয় কৰিম সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম। যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ'টো চোৱা নাই তেওঁলোকে আগৰ ভিডিঅ'সমূহ চাই ল'ব, যিহেতু আগৰ ভিডিঅ'সমূহ যদি নাচায় তেতিয়াহ'লে এই ভিডিঅ'টো বুজিবলৈ অসুবিধা নিশ্চয় হ'ব। ঠিক আছে, প্ৰথমতে আমি চাওঁ ৰাজকোষীয় ঘাটি কি অৰ্থাৎ ফিস্কেল ডেফিচিট কি। ফিস্কেল ডেফিচিট ইজ দ্য ডিফাৰেঞ্চ বিটুইন টোটেল এক্সপেণ্ডিচাৰ এণ্ড টোটেল ৰিচিপ্টছ আদাৰ দেন বৰোয়িং এণ্ড আদাৰ লাইবিলিটিজ। অৰ্থাৎ ফিস্কেল ডেফিচিট অৰ্থাৎ ৰাজকোষীয় ঘাটি হ'ল মুঠ ব্যয় আৰু মুঠ আয়ৰ বিয়োগফল। প্ৰথম কথা, এতিয়া আমি কি পালোঁ যে প্ৰথম আমাক যদি ডেফিনেশ্যনটো সোধে আমি তেতিয়া এনেকৈ লিখিম যে ফিস্কেল ডেফিচিট অফ দি ইজ ইকুৱেল টোটেল এক্সপেণ্ডিচাৰ মাইনাছ টোটেল ৰিচিপ্টছ আদাৰ দেন বৰোয়িংছ এণ্ড আদাৰ লাইবিলিটিজ। এতিয়া ইয়াত কি হ'ল, টোটেল ৰিচিপ্টত কি কি থাকিব, ইয়াত এটা গুৰুত্বপূৰ্ণ কথা। এতিয়া টোটেল এক্সপেণ্ডিচাৰ, অকল এক্সপেণ্ডিচাৰ বুলি কোৱা নাই, ইয়াত কি কৈছে টোটেল এক্সপেণ্ডিচাৰ। টোটেল এক্সপেণ্ডিচাৰটো কেনেকৈ হয় আমি চাওঁ। টোটেল এক্সপেণ্ডিচাৰ আমি যেতিয়া বাজেটৰ কম্পনেণ্টছখিনি পঢ়িছিলোঁ তেতিয়া আমি পাইছিলোঁ যে ৰেভিনিউ বাজেট এণ্ড কেপিটেল বাজেট। এতিয়া ৰেভিনিউ বাজেটতো কি আছিলে, এক্সপেণ্ডিচাৰ এণ্ড ৰিচিপ্ট আছিলে, কেপিটেল বাজেটতো আছিলে। সেই ৰেভিনিউ বাজেট আৰু কেপিটেল বাজেট দুয়োটাৰে এক্সপেণ্ডিচাৰ যিখিনি সেই এক্সপেণ্ডিচাৰটো টোটেল কৰিলে কি পাওঁ, আমি টোটেল এক্সপেণ্ডিচাৰ পাওঁ। অৰ্থাৎ এইটো আমি দেখুৱাইছোঁ যে ৰেভিনিউ এক্সপেণ্ডিচাৰ প্লাছ কেপিটেল এক্সপেণ্ডিচাৰ এই গোটেইটো লগ হৈ আমি কি পাম, টোটেল এক্সপেণ্ডিচাৰ। এইটো এটা গুৰুত্বপূৰ্ণ কথা, ছাত্ৰ ছাত্ৰীসকলে কথাটো মন কৰিব। নেক্সট আহিলে টোটেল ৰিচিপ্টছ। এতিয়া টোটেল ৰিচিপ্টছ আদাৰ দেন বৰোয়িং এণ্ড আদাৰ লাইবিলিটিজ, এই বস্তু দুটা ইয়াত কি হ'ব, নাহিব। টোটেল ৰিচিপ্টত কি কি থাকিব আমি চাওঁ। টোটেল ৰিচিপ্টত থাকিব ৰেভিনিউ ৰিচিপ্টছ অৰ্থাৎ আমাৰ ৰাজহৰ পৰা যিটো আয় হয়, যেনে ৰাজহ কি কি আছিলে, নন টেক্স টেক্স অৰ্থাৎ কৰ আৰু অনাকৰ, অনাকৰৰ পৰা যিটো ৰাজহ হয় সেই ৰাজহটো ইয়াত থাকিব। নেক্সট আহিব কেপিটেল ৰিচিপ্ট, অৰ্থাৎ আমি কেপিটেল ৰিচিপ্ট কৰ কৰ পৰা পাওঁ। কেপিটেল ৰিচিপ্ট পোৱাৰ তিনিটা উৎস আছিলে, তিনিটা উৎসৰ ভিতৰত প্ৰথম আহিছিলে আমাৰ ৰিকভাৰী লোন, অৰ্থাৎ কি হৈছে ঋণ যদি পুনৰ প্ৰাপ্তি হয় তেতিয়া কি হয় কেপিটেল ৰিচিপ্ট হয়। নেক্সট আহিছিলে ডিছইনভেষ্টমেণ্ট অৰ্থাৎ আমি পাব্লিক চেক্টৰৰ যিকোনো শ্বেয়াৰ বিক্ৰী কৰি যি ইনভেষ্ট যি মূলধন পায় সেইটো। নেক্সট আছিলে বৰোয়িং এণ্ড আদাৰ লাইবিলিটিজ অৰ্থাৎ ধাৰ বা অন্য দেনা, এই দুটা বস্তু কি আছিলে আমাৰ কেপিটেল ৰিচিপ্টত আছিলে। মানে আমি অন্যৰ পৰা যদি ধাৰ লওঁ সেই ধাৰটো আৰু কি হৈছে লাইবিলিটি যদি কাৰোবাক দিবলৈ থাকে সেই দুয়োটা বস্তু কি হৈছে কেপিটেল ৰিচিপ্টত নাহিব। গতিকে ইয়াত কি কি থাকিব তেতিয়াহ'লে, যে যিটো আমাৰ ৰেভিনিউ ৰেভিনিউ টোটেল টোটেল ৰেভিনিউ বা টোটেল ৰিচিপ্ট, টোটেল ৰিচিপ্টত সেইকাৰণে কি থাকিব, সেই ঋণ আৰু কি হৈছে ঋণ দেনা, সেই দুটা বস্তু ইয়াত কি হৈছে সোমাই নাথাকে। সেই দুটাক বাদ দি আমি কি পাম, কেপিটেল ৰিচিপ্ট যিখিনি পাম সেইখিনি কি হৈছে টোটেল ৰিচিপ্টত সোমাই থাকিব। গতিকে ৰেভিনিউ ৰিচিপ্ট ৰিচিপ্ট আৰু কেপিটেল ৰিচিপ্ট, কেপিটেল ৰিচিপ্টত কি হৈছে উইদাউট বৰোয়িং, বৰোয়িং তাৰমানে ধাৰ যিটো ঋণ আমি যিটো ল'ম সেই ঋণটো কি হৈছে ইয়াত সোমাই নাথাকিব আৰু দেনা যিটো সেইটো সোমাই নাথাকিব। সেই কথাটো কিন্তু গুৰুত্বপূৰ্ণ, ছাত্ৰ ছাত্ৰীসকলে মন কৰিব। এতিয়া তেতিয়াহ'লে আমি গম পালোঁ যে ফিস্কেল ডেফিচিট অৰ্থাৎ ৰাজকোষীয় ঘাটি কি। ৰাজকোষীয় ঘাটি এটা উল্লেখযোগ্য বিষয় এখন অৰ্থনীতিৰ, এটা উল্লেখযোগ্য বিষয় ৰাজকোষীয় ঘাটিয়ে কি হৈছে অৰ্থনীতিখনত বিভিন্ন ধৰণৰ প্ৰভাৱ পেলায়। গতিকে ৰাজকোষীয় ঘাটি কি হৈছে এখন চৰকাৰৰ বাবে এটা গুৰুত্বপূৰ্ণ বিষয় আৰু এটা সমস্যাও হয়। ঠিক আছে, গতিকে আমি ৰাজকোষীয় ঘাটিটো কেনেকৈ উলিয়াম, মানে ফিস্কেল ডেফিচিট কেনেকৈ উলিয়াম নিশ্চয় বুজি পাইছোঁ। নেক্সট আহিলে ছিগনিফিকেন্স অফ ফিস্কেল ডেফিচিট। এতিয়া এই যে ক'লোঁ যে ৰাজকোষীয় ঘাটিয়ে কি হৈছে অৰ্থনীতি এখনক বিভিন্ন ধৰণে প্ৰভাৱিত কৰে আৰু বেছিভাগ কি হৈছে নিগেটিভ ইফেক্টেই ইয়াৰ পৰা দেখা যায়, অৰ্থাৎ ঋণাত্মক কি হৈছে
প্রভাব দেখা যায় ফিস্কাল ডেফিসিটৰ এটা ফিস্কাল ডেফিসিটৰ আমি যিবিলাক সিগনিফিকেন্স বা গুৰুত্ব অর্থনীতি এখনত সেইবোৰনো কি কি চাওঁ প্ৰথম আহিলে ইনফ্লেশ্যন মানে মুদ্ৰাস্ফীতি এটা যেতিয়া দেশ এখনত কি হৈছে ৰাজকোষীয় ঘাটিয়ে দেখা দিয়ে অর্থাৎ আয়তকৈ যেতিয়া দেশখনত কি হৈছে ব্যয় বেছি হয় তেতিয়া দেশখনে কি কৰিব লাগে দেশখনৰ অর্থনীতিয়ে বা দেশখনে কি কৰিব লাগে ঘাটি বিত্তৰ সৃষ্টি কৰিব লাগে এই ঘাটি বিত্ত হ'ল যে চৰকাৰে কি হৈছে ৰিজাৰ্ভ বেংকৰ দ্বাৰা অতিৰিক্তভাৱে কি হৈছে মুদ্ৰা ছপা কৰা যিটো পদ্ধতি সেইটো হ'ল ঘাটি বিত্ত অৰ্থাৎ ডেফিচিট ফাইনেন্স এতিয়া সেই ডেফিচিট ফাইনেন্সৰ যদি সৃষ্টি হয় মানে অতিৰিক্তভাৱে যদি মুদ্ৰা ছপা কৰিবলগীয়া হয় চৰকাৰৰ নিৰ্দেশত ৰিজাৰ্ভ বেংকে তেতিয়া কি হয় অতিৰিক্ত মুদ্ৰা ছপা হোৱাৰ ফলত কি হৈছে অৰ্থনীতিৰ মুদ্ৰাৰ যোগান বৃদ্ধি হয় আৰু যেতিয়া মুদ্ৰাৰ যোগান বৃদ্ধি হয় মুদ্ৰাৰ যোগান বৃদ্ধি হোৱাৰ লগে লগে কি হৈছে মানুহৰ মানে জনসাধাৰণৰ দেশখনৰ জনসাধাৰণৰ কি হয় যিটো ক্ৰয় ক্ষমতা মানে কনজামশ্যন পাৱাৰটো কি হৈছে বৃদ্ধি হয় মানে তেওঁলোকৰ হাতলৈ মানি চাৰ্কুলেশ্যন হয় মুদ্ৰা তেওঁলোকৰ হাতলৈ প্ৰবাহিত হয় যিহেতু চৰকাৰে কি হৈছে ঘাটি বিত্ত যেতিয়া মুদ্ৰা ছপা কৰি কি কৰিব মুদ্ৰা ছপা কৰিটো চৰকাৰে হাতত থৈ নিদিয়ে যিহেতু ঘাটি বিত্ত যিহেতু কি হৈছে ঘাটি পূৰণ কৰিবৰ কাৰণে মুদ্ৰা ছপা কৰিছে গতিকে ঘাটিৰ কাৰণে চৰকাৰে কি কৰিব টকাখিনি ব্যয় কৰিব ব্যয় কৰাৰ লগে লগে সেই ব্যয়খিনি কলৈ গুচি আহিব চৰকাৰৰ ব্যয় মিনছ জনসাধাৰণৰ আয় গতিকে জনসাধাৰণৰ হাতত কি হৈছে পাৱাৰ কনজামশ্যন পাৱাৰটো বাঢ়ি যাব গতিকে বাঢ়ি যোৱাৰ লগে লগে এগ্ৰিগেট ডিমাণ্ডটো বাঢ়ি যাব অৰ্থাৎ সামগ্ৰিক চাহিদা বাঢ়িব আৰু সামগ্ৰিক চাহিদা বঢ়াৰ লগে লগে কি হৈছে সামগ্ৰিক যোগান হ্ৰাস হৈ থাকিব যিহেতু কি হৈছে তাত কোনো প্ৰডাক্টিভ কাম নহয় গতিকে তেনেকুৱা স্থলত কি হৈছে যেতিয়া এগ্ৰিগেট ডিমাণ্ড গ্ৰেটাৰ দেন এগ্ৰিগেট ছাপ্লাই হয় অৰ্থাৎ সামগ্ৰিক চাহিদা যেতিয়া সামগ্ৰিক যোগানতকৈ বেছি হয় তেতিয়া কি হৈছে দ্ৰব্যৰ দৰ বৃদ্ধি হয় আৰু দ্ৰব্যৰ দৰ বৃদ্ধি হোৱাৰ লগে লগে কি হৈছে অৰ্থনীতিখনত সামগ্ৰিক বিশেষকৈ মুদ্ৰাস্ফীতিয়ে দেখা দিয়ে গতিকে এই যিটো ঘাটি বিত্ত মানে ৰাজকোষীয় ঘাটি হোৱাৰ লগে লগে চৰকাৰে ঘাটি বিত্ত আঁচৰ ল'ব লাগিব আৰু ঘাটি বিত্ত হোৱাৰ লগে লগে কি হৈছে দেশখনত মুদ্ৰাস্ফীতিৰ সম্ভাৱনাই দেখা দিব গতিকে এইটো হ'ল ইয়াৰ ইফেক্ট নেক্সট আহিলে ডিপেণ্ডেঞ্চি অৰ্থাৎ নিৰ্ভৰশীলতা কেনেকৈ বৃদ্ধি পাব এতিয়া যিহেতু আমি কৈছোঁ যে ৰাজকোষীয় ঘাটি হৈছে অৰ্থাৎ চৰকাৰৰ কি হৈছে যিটো আয় হয় আয়তকৈ ব্যয় বেছি হৈছে গতিকে চৰকাৰৰ আয়তকৈ ব্যয় বেছি হোৱাৰ লগে লগে চৰকাৰে কি কৰিব বিভিন্ন উৎসৰ পৰা চৰকাৰে কি কৰিব লাগে ধাৰ ল'ব লাগে অৰ্থাৎ চৰকাৰৰ ডেট আহৰণ কৰিবলগীয়া হয় এতিয়া চৰকাৰে যদি কি হৈছে জনসাধাৰণৰ পৰা বা বিশেষ নিৰ্দিষ্ট নিজৰ দেশখনৰ ভিতৰৰ পৰা যদি ঋণ গ্ৰহণ কৰে তেতিয়া ইমান বেছি সমস্যাৰ সৃষ্টি নহয় যিহেতু তেতিয়া কি হ'ব কনজামশ্যন পাৱাৰটো জনসাধাৰণৰ কনজামশ্যন পাৱাৰটো কমি চৰকাৰৰ হাতত সেইটোৰ জমা হ'ব কিন্তু যদি চৰকাৰে বাহিৰৰ পৰা লোন লয় বাহিৰৰ বিভিন্ন উৎসৰ পৰা যদি চৰকাৰে লোন লয় যেনেকৈ IMFৰ পৰা ল'লে ৱৰ্ল্ড বেংকৰ পৰা ল'লে তেতিয়া কি হ'ব চৰকাৰে সেই বিভিন্ন অনুষ্ঠানবিলাকৰ হাতত আমাৰ নিজৰ দেশখন যিকোনো এখন দেশৰ কথা ক'ব পাৰোঁ তেতিয়া দেশখন কি হৈছে সেই অনুষ্ঠানবিলাকে দেশখনক কি কৰিব পাৰিব যিহেতু দমন কৰিব পাৰিব যিহেতু তেওঁলোকৰ ঋণ লৈ আছে গতিকে তেনেকুৱা ধৰণৰ ক্ষেত্ৰত কি হয় অন্য দেশবিলাকে সেই নিৰ্দিষ্ট দেশখনৰ অৰ্থনীতিক কি কৰিব পাৰে প্ৰভাৱিত কৰিব পাৰে গতিকে নিৰ্ভৰশীলতাটো আন্তঃৰাষ্ট্ৰীয় যিকোনো অনুষ্ঠান বা যিকোনো দেশৰ পৰা যিখন দেশৰ পৰা কি হৈছে ঋণ ল'ব চৰকাৰে সেই দেশখনৰ ওচৰত কি হৈছে ওপৰত নিৰ্ভৰশীলতাটো চৰকাৰখনৰ বাঢ়ি যাব গতিকে এইটো নিশ্চয় অৰ্থনীতি এখনৰ বাবে কি হৈছে ভাল কেতিয়াও নহয় সুপ্ৰভাৱ কেতিয়াও নহয় নেক্সট আহিলে হিডেন ইন গ্ৰ'থ গ্ৰ'থৰ ক্ষেত্ৰত মানে যিটো আমাৰ উন্নয়ন অৰ্থনৈতিক উন্নয়নৰ ক্ষেত্ৰত কি হৈছে বাধাৰ সৃষ্টি হ'ব পাৰে ৰাজকোষীয় ঘাটি বৃদ্ধি হ'লে কেনেকৈ হ'ব এতিয়া ৰাজকোষীয় ঘাটি বৃদ্ধি হোৱাৰ লগে লগে চৰকাৰে কি কৰিব ঋণ গ্ৰহণ কৰিব সেই ঋণ বাহিৰৰ পৰাও ল'ব পাৰে ভিতৰৰ পৰাও ল'ব পাৰে এতিয়া এনেকৈ ঋণ গ্ৰহণ কৰাৰ ফলত কি হৈছে ভৱিষ্যতৰ যি প্ৰজন্ম এতিয়া নতুন প্ৰজন্মটো চলাবৰ কাৰণে মানে যিটো নতুন প্ৰজন্ম বা যিটো প্ৰজন্ম আছে সেই প্ৰজন্মটো চলি যাব কিন্তু নেক্সট প্ৰজন্মৰ ওপৰত কি হৈছে সেই যিটো ঋণৰ যিটো বোজা সুদৰ যিটো বোজা সেই বোজাটো পৰি যাব যাৰ ফলস্বৰূপে কি হৈছে দেশখনৰ ভৱিষ্যতৰ অৰ্থনীতিক সি প্ৰভাৱিত কৰিব নেক্সট আহিলে ডেট ট্ৰেপড মানে ঋণ ফাণ্ড এইটো এটা গুৰুত্বপূৰ্ণ কথা পৰীক্ষাত পাই আহে হোৱাট ইজ ডেট ট্ৰেপ বুলি
মানে ঋণ ফান্ড কি, ঋণ ফান্ডটো এনেকুৱা বস্তু যে চৰকাৰে কি হৈছে ঘাটি বিত্তৰ চৰকাৰে ৰাজকোষীয় ঘাটি পূৰণৰ বাবে ঋণ গ্ৰহণ কৰিলে। এটা ঋণ গ্ৰহণ কৰাৰ ফলত কি হৈছে, ঋণ ইমান বেছি ল'লে যে চৰকাৰে এটা ঋণ মাৰিবলৈ আকৌ এটা ঋণ গ্ৰহণ কৰিলে। সাধাৰণতে আমাৰ নিৰ্দিষ্ট ফেমিলিবিলাকতো হয়, এজনৰ পৰা আনিলে, আনি সেইজনে পইচাটো খুজি আছে নিৰ্দিষ্ট সময়ত, তেওঁক দিবলৈ অন্য এজনৰ পৰা আনিলে, আকৌ সেইজনে খুজি আছে সেইজনক দিবলৈ অন্য এজনৰ পৰা আনিলে, লাহে লাহে মানুহজন কি হ'ল, এটা চাৰ্কুলাৰ যিটো মানে এটা গোলকীয় অৱস্থা যিটো ভিচিয়াছ চাৰ্কুল বুলিও কয়, চক্ৰৱত প্ৰবাহ এটাত কি হৈছে মানুহজন পৰি যায়। ঠিক তেনেকৈ দেশ এখনৰ ক্ষেত্ৰতো তেনেকুৱা হয় যে এটা ঋণ মাৰিবলৈ আৰু এটা ঋণ আনিলে, আৰু এটা আৰু এজনৰ পৰা ল'লে, আৰু এজনৰ পৰা ল'লে, এনেকৈ ঋণ গ্ৰহণ কৰি কৰি চৰকাৰখন কি হৈছে ঋণ ফাণ্ডত ফচি যায়, আৰু সেইটোৱে কি হৈছে অৰ্থনৈতিক উন্নয়নত বাধাগ্ৰস্ত কৰে দেশ এখনক। গতিকে এইখিনি হ'ল ৰাজকোষীয় ঘাটিৰ বেড ইফেক্ট বুলিও আমি ক'ব পাৰোঁ। নেক্সট এতিয়া আমি আলোচনা কৰিম যে কেনেকৈ আমি ৰাজকোষীয় ঘাটি নিউমেৰিকেলি মানে সংখ্যাত্মকভাৱে উলিয়াই দেখুৱাব পাৰোঁ, তাৰ এটা এক্সাম্পলটো চাই লওঁ। এতিয়া আমি প্ৰথমতে আমাক দিলে, আমাক এইকেইটা ডাটা দি দিয়া হৈছে, ইয়াৰ পৰা আমাক কি কৰিবলৈ কৈছে যে ফিস্কেল ডেফিচিটটো নিৰ্ণয় কৰিবলৈ কৈছে। এতিয়া আমাক প্ৰথম কি কি দিছে আমি চাওঁ, ৰেভিনিউ ৰিচিপ্টছ 2,135 lakh rupees, ঠিক আছে। নেক্সট ৰেভিনিউ এক্সপেণ্ডিচাৰ হ'ল 2,811, কেপিটেল ৰিচিপ্ট হ'ল 1,000, এইটো আমি নেক্সট আহিলে কেপিটেল ৰিচিপ্ট আহিলে 1,343। নেক্সট আহিল কেপিটেল এক্সপেণ্ডিচাৰ 574। নেক্সট ৰিকভাৰী লোন এণ্ড আদাৰ ৰিচিপ্টছ 230, লোন এণ্ড আদাৰ লাইবিলিটিছ 1,130, ঠিক আছে। এতিয়া এইকেইটাৰ পৰা আমি এটা কথা চাওঁ, এইটো আমি এইখিনি দিব নালাগে, ইয়াত আহিব, ঠিক আছে। এতিয়া চাওঁ, ইয়াত আমাক ইয়াৰ পৰা আমাক কি ক'বলৈ কৈছে, ফিস্কেল ডেফিচিট উলিয়াবলৈ কৈছে, অৰ্থাৎ ৰাজকোষীয় ঘাটি কি নিৰ্ণয় কৰা আমাক এনেকৈ দিব পাৰে। এতিয়া ইয়াৰ পৰা আমি ৰেভিনিউ ৰিচিপ্টটো নিৰ্ণয় কৰিব পাৰোঁ, অৰ্থাৎ ৰাজহ ঘাটি কি সেইটো উলিয়াই দিব পাৰোঁ। ৰাজহ ঘাটিটো আমি কেনেকৈ উলিয়াম চাওঁ। এতিয়া ৰেভিনিউ ৰিচিপ্ট আৰু আমাৰ আছিলে ৰেভিনিউ এক্সপেণ্ডিচাৰ, এই দুটা বস্তু হ'লে আমাৰ হৈ যায় ৰাজহ ঘাটিৰ কাৰণে। গতিকে আমি কি কৰিলোঁ, ৰেভিনিউ এক্সপেণ্ডিচাৰ আছিলে আমাৰ 2,811 lakh rupees, গতিকে 2,811। নেক্সট আহিলে ৰেভিনিউ ৰিচিপ্ট 2,035 lakh rupees, গতিকে এইটো আমি কিমান পালোঁ, 776। আমি এনেকৈ কি কৰিব পাৰোঁ, যিটো ৰেভিনিউ ডেফিচিট আমি এনেকৈ নিৰ্ণয় কৰিব পাৰোঁ, এইটো হ'ল ৰেভিনিউ ডেফিচিট, ঠিক আছে। নেক্সট আমি ফিস্কেল ডেফিচিট কেনেকৈ কৰিলোঁ, আমি এতিয়া ফিস্কেল ডেফিচিটৰ যিটো আমি ফৰ্মুলাটো পাইছোঁৱে, সেইটো হ'ল যে টোটেল এক্সপেণ্ডিচাৰ মাইনাছ টোটেল ৰিচিপ্ট। এতিয়া টোটেল এক্সপেণ্ডিচাৰ আমি কৈছিলোঁ যে টোটেল এক্সপেণ্ডিচাৰ কি, ৰেভিনিউ এক্সপেণ্ডিচাৰ এণ্ড কেপিটেল এক্সপেণ্ডিচাৰ। এতিয়া আমি ইয়াত চাওঁ, ৰেভিনিউ এক্সপেণ্ডিচাৰ আমাৰ কিমান আছিলে, 2,811, ঠিক আছে। নেক্সট আহিলে কেপিটেল এক্সপেণ্ডিচাৰ আছিলে 574, গতিকে এইটো হ'ল আমাৰ টোটেল এক্সপেণ্ডিচাৰ। নেক্সট টোটেল ৰিচিপ্টটো আমি চাওঁ, টোটেল ৰিচিপ্টত আমি কৈছিলোঁ কি কি থাকিব লাগে, যে যিখিনি প্ৰাপ্তি। এতিয়া টোটেল ৰিচিপ্টৰ আমাৰ প্ৰথম আহিলে ৰেভিনিউ ৰিচিপ্ট, ৰেভিনিউ ৰিচিপ্টত আছিলে 2,035 lakh, গতিকে 2,035, এইটো আহিলে 2,035। এতিয়া ইয়াত আমি চাম, ইয়াত আৰু দুটা বস্তু দিয়া আছে, ৰিকভাৰী লোন এণ্ড আদাৰ ৰিচিপ্টছ, মানে লোন ৰিকভাৰী, লোনৰ ঋণৰ পুনৰ প্ৰাপ্তি বা অন্যান্য প্ৰাপ্তি, সেইবিলাকত যিটো হ'ল সেইটো কিমান আছে, 230। আৰু লোন এণ্ড আদাৰ লাইবিলিটিছ, ঋণ আছে, ঋণ যিটো আছে যি সেইটো হ'ল 1,113। গতিকে আমি এই ঋণ যিটো আমি কৈছিলোঁ যে বৰোয়িং যদি থাকে, ধাৰ থাকিলে আমি সেইটো ল'ব নালাগে, গতিকে এইটো আমাৰ নালাগে ইয়াত। গতিকে আমি এইটো কি কৰোঁ, টোটেল ৰিচিপ্টত এইটো আমি প্লাছ কৰিলোঁ, প্লাছ কৰি পেলাই আমি যিটো পালোঁ সেইটোৱে হ'ল ফিস্কেল ডেফিচিট। গতিকে আমি এনেকৈ কি কৰিব পাৰোঁ, খুব সহজেই ৰাজকোষীয় ঘাটি নিৰ্ণয় কৰি দেখুৱাব পাৰোঁ। ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন উদাহৰণ লৈ প্ৰেক্টিছ কৰিলে নিশ্চয় সহজেই বুজি পাব আৰু পাৰিব। আজিলৈ ইমানেই, যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, কমেণ্ট কৰিব, আৰু সকলোৱে চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। থেংক ইউ।